বই নৃত্য এই নৃত্যটোর নামৰ সন্দৰ্ভটো মটক জনগোষ্ঠীৰ এটা ঐক্যমতত আজিলৈকে উপনীত হ'ব পৰা নাই যদিও কোলাবৰী নৃত্য মটক জনগোষ্ঠীৰ এটা পৰম্পৰাগত নৃত্য আৰু এই নৃত্যৰ যোগেদি আমাৰ যি কৃষি সেই কৃষিৰ প্ৰাৰম্ভণিতে হোৱা এক নৃত্য বুলি কোৱা যায়। যিহেতু বাৰিষাৰ প্ৰয়োজন আছে, কৃষিৰ সময়ত পানীৰ প্ৰয়োজন আছে, কৃষি আৰু অসমৰ সকলো কৃষিজীৱী লোকেই পানীৰ ওপৰত নিৰ্ভৰ কৰিয়েই কৃষি কাৰ্য সম্পাদন কৰে। গতিকে বৰষুণ আহিবলৈ বা পানীৰ প্ৰয়োজনৰ যেতিয়া প্ৰয়োজন অনুভৱ হয়, মটক জনগোষ্ঠীৰ ৰাইজে ভেকুলি বিয়াৰ লগে লগে কোলাবৰী নৃত্য বা কোলাবৰী নৃত্য তেওঁলোকে ইয়াক এক আধ্যাত্মিকভাৱে পালন কৰি বৰষুণ আহিব বুলি এটা জনবিশ্বাস আছিলে আৰু গতিকে মটক জনগোষ্ঠীৰ ৰাইজে পালন কৰি আহিছে দশক দশক ধৰি। আৰু মটক জনগোষ্ঠীৰ যি পৰম্পৰাগত কৃষি, সেই কৃষিৰ লগত এই কোলাবৰী নৃত্য এক সম্পৰ্ক আছে। ইয়াৰ নামৰ সন্দৰ্ভত বহুতো দ্বিমত দেখা যায়, তথাপিও আমি আজিৰ তাৰিখত এয়া স্পষ্ট যে কোলাবৰী বা কোলাবৰী নৃত্য মটক জনগোষ্ঠীৰ এটা পৰম্পৰাগত নৃত্য আৰু এই নৃত্য মটক জনগোষ্ঠীৰ মাজত যদিও হেৰাই যাব বিচাৰিছে, ইয়াক জীয়াই ৰাখিবলৈ প্ৰচেষ্টা চলোৱা হৈছে। বৰ্তমান মটক জনগোষ্ঠীৰ যিসকল দল সংগঠন আছে তেওঁলোকে কোলাবৰী নৃত্যৰ ওপৰত প্ৰশিক্ষণ প্ৰদানৰ কাৰ্য আৰম্ভ কৰিছে আৰু এই কোলাবৰী নৃত্য মটক জনগোষ্ঠীয়ে কৃষিৰ লগত সামঞ্জস্য ৰাখি পালন কৰি আহিছে।